নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ তোমালোকে এই ভিডিঅ'টো চাই ড্ৰয়িংটো কৰিব পাৰিবা ঠিক আছে A4 সাইজ পেপাৰ এখন লৈ কিনে মই কি কৰিছোঁ চাৰিওফালে এনেকৈ মাস্কিং টেপ মাৰি লৈছোঁ যাতে পেপাৰখন ইফাল সিফাল হৈ নাযায় ঠিক আছে এখন A4 সাইজ পেপাৰ হয় এইবাৰ কি কৰিছোঁ এডাল 2B পেন্সিল আৰ্ট লাইনৰ 2B পেন্সিলেৰে মাজেৰে এডাল হৰাইজন্টেলি আঁচ টানি দিলোঁ আৰু তলত অলপ খালি ঠাইৰে আঁচ এডাল টানিলোঁ আৰু এইবাৰ মাজেৰে এডাল থিয়কৈ আঁচ টানি চাৰিওফালে অলপ অলপ ঠাই ৰোৱাকৈ কলহটোৰ সাইজটো বনাইছোঁ যিটো ভেজ হয় ঠিক আছে আৰু পেন্সিলবোৰ একদম দবাই নিদিবা পেন্সিলবোৰ লাহে লাহে মানে হেৰি কৰিবা যাতে অলপমান কেতিয়াবা ভুল হ'লে মচি দিব পাৰি মই যেনেকৈ লৈছোঁ মানে গম পাই নোপোৱাকৈ একদম পাতল পাতলকৈ পেন্সিলেৰে তাৰপিছত যেনেকৈ গোলাপকেইটা দিম সেই গোলাপকেইটা দিয়া ঠাইখিনিত এনে মই কৰাৰ দৰেকৈ এটা এটা গোল ৰাউণ্ড ৰাউণ্ড কৰি লৈ তাৰপিছত ধুনীয়াকৈ এনেকৈ ড্ৰয়িংকেইটা কৰি দিলেই হ'ল আৰু এক্সট্ৰা বস্তুখিনি ইৰেজাৰেৰে মচি দিলে হ'ল ঠিক আছে এনেকৈ ড্ৰয়িংকেইটা কৰি ল'লে হ'ল ধুনীয়াকৈ আৰু য'ত ফুল হ'ব ফুল হোৱা ঠাইখিনিত আগতে সৰু সৰু পাতলকৈ চাৰ্কেল কেইটামান বনাই ল'লে হ'ল মই যেনেকৈ লৈছোঁ চাৰ্কেল বা অভেল যিটো অভেল হ'লে বেছি ভাল হ'ব চাৰ্কেল শেপত নাই বাৰু অভেল শেপতে পৰিব ঠিক আছে তাৰপিছত এনেকুৱাকৈ ড্ৰয়িংটো অলপ লাহে লাহে কৰিলে হ'ল আৰু পেন্সিলডাল খুব জোৰেৰে দবাই দিব নালাগে কাৰণ কি হয় পেন্সিলডাল যদি খুব জোৰেৰে দবাই দিয়া তেতিয়াহ'লে যদি কিবা ভুল হয় সেই ভুলটো মচিবৰ কাৰণে ইৰেজাৰেৰে ইৰেজ কৰি দিলেও তাত সেই স্পটটো থাকি যায় সেইটো কাৰণে পেন্সিলডাল স্মুথলি দিব লাগে যেতিয়া গম পোৱা যায় যে মোৰ ড্ৰয়িংটো পাৰফেক্ট হৈছে তেতিয়া অলপমান ডাৰ্ককৈ দিলে হ'ল আৰু প্ৰথম লাইন কৰিবৰ কাৰণে 2B বেছ পেন্সিল 2B পেন্সিলেৰে কৰিলে হ'ল ধুনীয়াকৈ ঠিক আছে মই এতিয়া 2B পেন্সিলেৰে কৰি আছোঁ হৈ আছেনে ধুনীয়াকৈ ঠিক আছে এনেকুৱাকৈ ড্ৰয়িংটো কৰি ল'লে হ'ল এতিয়া অলপ টাইম লাগিব লাহে ধীৰে কৰিবা কামবোৰ বহুত স্পীডত কৰিব নালাগে ঠিক আছে আৰু মই কি ৰং ইউজ কৰিম কেমেল আৰু ডমছ সকলোতে পোৱা যায় আৰু এই কাণ খুচৰা যে ইয়াৰবাড যে আছে ইয়াৰবাড লৈছোঁ ঠিক আছে ইয়াৰবাড কিহৰ কাৰণে হয় মচিবৰ কাৰণে কালাৰ কি লৈছোঁ ফাৰ্ষ্ট পিচ কালাৰ লৈছোঁ ৰেড লৈছোঁ আৰু পিংক যিটো আছে লাইট পিংক বা পিংক ৰ'জ সেইটো লৈছোঁ এই তিনিটা প্ৰথমতে ৰঙা অলপ অলপ ছাইডত ঘঁহি দিলোঁ এতিয়া ৰঙা ঘঁহি আছোঁ ধুনীয়াকৈ চোৱা ভালদৰে চাই ল'বা মই যিখিনি ঠাইত ৰেড ঘঁহিছোঁ সেইখিনিত এইবাৰ পিংকডালেৰে লৈছোঁ পিংকডালেৰে ৰেডৰ কাণে কাণে অলপ অলপ আৰু এইবাৰ কি কৰিছোঁ পিচ লৈছোঁ ডালি কালাৰ মচুৰ দালিৰ যিটো ৰং ঠিক আছে হৈ গ'ল তিনিটা এইবাৰ কাণ খুচুৰা সেইদৰে অলপ অলপ মোহাৰি দিছোঁ অলপ অলপ ব্লেণ্ডিং কৰিছোঁ ঠিক আছে তেনেকুৱাকৈ ব্লেণ্ডিং কৰি দিলে ড্ৰয়িংটো ভাল হয় স্মুথ হয় দেখাত ভাল হয় এইবাৰ ঠিক তেনেকৈ কলিটোতো মই তেনেকুৱাকৈ দিছোঁ প্ৰথমতে ৰেড দিছোঁ তাৰপিছত অলপ পিংক তাৰপিছত পিচ দিছোঁ আৰু এইটোত মই পিচ বেছি ইউজ কৰিছোঁ তাৰপিছত পিংক দিছোঁ ঠিক আছে আৰু মাজতে মই কি ইউজ কৰিম জানা বগা হোৱাইট কালাৰো ইউজ কৰিম কাৰণ হোৱাইটেদি হাইলাইট কৰিব লাগিব ন তাৰপিছত য'ত আকৌ লাইট যদি হৈ যায় ৰেড অলপ দি ল'লোঁ তাৰপিছত ইয়াৰ বাদেৰে এনেকৈ মোহাৰি দিলোঁ মানে ব্লেণ্ডিং কৰিলোঁ কাৰণ ব্লেণ্ডিং কৰি দিয়াৰ লগে লগে কি হৈ যায় স্মুথ হৈ যায় ঠিক আছে এনেকুৱাকৈ ভিডিঅ'টো চাই লাহে লাহে তোমালোকেও ট্ৰাই কৰা ধুনীয়াকৈ মোৰ দৰেকৈ তোমালোকেও ড্ৰয়িং কৰিব পাৰিবা একো ৰকেট চায়েন্স নহয় ইজি হয় মোৰ ইয়াতে ফুল কম হৈছিলে কাৰণে আগৰ ফালে দুটা কলি আকৌ মই আঁকি দিলোঁ আকৌ সেই ৰেড পিংক পিচ কালাৰ দি কিনে ড্ৰয়িংটো কৰিলোঁ কলিত পিচ নিদিলে হ'ব ৰেড আৰু পিংক দিবা কলিত কাৰণ কলিত অকল ৰেড দি থ'লেও কথা নাই কাৰণ যেতিয়া ফুলটো ফুলি উঠিব তেতিয়াহে তাৰ কালাৰবোৰ ভাইব্ৰাণ্ট হয় আৰু কলি হৈ থাকোঁতেই ডাৰ্ক হৈয়ে থাকে ডাৰ্ক ৰেডেই হৈ থাকে ঠিক আছে আৰু কলিটোৰ তলত যিটো চুপহি থাকে অলপমান সেয়া গ্ৰীণ হয় ঠিক আছে এতিয়া মই এবাৰ কি কৰিলোঁ হোৱাইটেৰে হাইলাইট কৰিছোঁ পাহিকেইটাৰ ওপৰৰ ফালে য'ত পোহৰ বেছি পৰিছে তাত এবাৰ মই হোৱাইটেদি হাইলাইট কৰি দিছোঁ হয়নে ভাল লাগিছেনে হাইলাইট কৰি দিয়াই মানে য'ত পোহৰ পৰে তাত বগা বা পিংক তেনেকুৱা হাইলাইট হ'ব আৰু য'ত ডাৰ্ক পৰিছে তাত ৰেড হ'ব আৰু একেবাৰে সোমাই যোৱাখিনিত ব্ৰাউন তেনেকুৱা আহিব পিছত দিম মই চাই থাকাচোন
আকৌ এবাৰ ৰেড এনেকৈ দিছোঁ তেনেকুৱাকৈ আৰু এইখিনিতে এটা কথা তোমালোকে কলহটো পিছত ৰং কৰিবা কাৰণ ওপৰৰ ফালৰ পৰা কৰি আহা যদি ওপৰৰ ফালৰ পৰা কৰি নাহা কি হ'ব জানানে এই হাতখন তোমালোকে যে পাৰি দিছা এই হাতৰ তলুৱাখন লাগি কিনে লেতেৰা হৈ যাব সেইকাৰণে তলৰখিনি পিছত কৰিবা ওপৰখিনি আগতে শেষ কৰি কিনেহে ভেজটো তলত কৰিবা মানে কলহটো লাষ্টত এবাৰ পিচ দিছোঁ তেনেকুৱাকৈ কালাৰ এইকেইটা গোলাপত এইকেইটা কালাৰে মই ইউজ কৰিছোঁ পিচ পিংক আৰু ৰেড লাষ্টত হাইলাইটৰ কাৰণে কি দিছোঁ হোৱাইট এইকেইটাই ঠিক আছে এতিয়া মই ইয়াৰ বাদেৰে অলপ মোহাৰি দিছোঁ ইয়াৰ বাদেদাল লৈ ল'বা ফাৰ্মাচীত পাই 20 টকা 25 টকাৰ এনেকুৱা এটা হেৰি আনে অইল পেষ্টেলেৰে খুব ধুনীয়া ড্ৰয়িং কৰিব পাৰি খুব ধুনীয়া আৰু বেছি দামী কালাৰো নালাগে কেমেল বেষ্ট আৰু ডমছটো আৰু ভাল কেমেলতকৈ ভাল ডমছটো তেনেকুৱা আৰু তাৰ ওপৰত থাকে কিছুমান সেইবোৰ তোমালোকে নালাগে তোমালোকে কেমেল আৰু ডমছে ইউজ কৰিবা ঠিক আছে ধুনীয়াকৈ এইবাৰ মই অলপ কি কৰিলোঁ ব্ৰাউনেৰে অলপ ডাৰ্কখিনি লাইনকেইটা বনাই দিলোঁ আকৌ এবাৰ হাইলাইট কৰিছোঁ হোৱাইটেৰে আকৌ অলপ হাইলাইট কৰি দিলোঁ ওপৰত অলপ কমি আছিলে আৰু অলপ লগাই দিলোঁ মাজে মাজে অলপমান দূৰৰ পৰা ৰৈ চাবা ভিজুৱেলাইজ কৰিবা অবজাৰ্ভ কৰিবা তেতিয়া ভুলবোৰ নিজে নিজে ওলাই পৰিব এইবাৰ গ্ৰীণ লৈছোঁ ইয়াতে তোমালোকে মনত ৰাখিবা গ্ৰীণ বহুত কেইটা গ্ৰীণ থাকে যিটো চেপ গ্ৰীণ বুলি আছে SAP সেই চেপ গ্ৰীণটো ল'বা কাৰণ চেপ গ্ৰীণটো হ'ল নেচাৰেল গ্ৰীণ আৰু বাকী যিকেইটা গ্ৰীণ সেইকেইটা নেচাৰেল নহয় অলপ হাইলাইট কৰিবৰ কাৰণে লেমন য়েল্লো বা নৰ্মেল কেডমিয়াম য়েল্লো অলপ দি দিলে হ'ল আৰু কলিটোৰ মাজৰখিনি পূৰা ৰেড দিছোঁ চোৱা ৰেড কলিটোৰ মাজৰখিনি ৰেড দি দিছোঁ ওপৰত অকণমান পিংক দিছোঁ বাকী ৰেডেই এনেকুৱা তলৰ গিটাৰটো পূৰা ৰেড দিছোঁ এই ওপৰটোত অলপমান পিংক দিছোঁ আৰু ঠিক আছে তেনেকুৱা আৰু কলিটোত এই চুপহি যিকেইডাল থাকে সেউজীয়া সেইকেইডাল অলপ দীঘল হ'ব এবাৰ তলৰ এইখিনিত অলপমান ডাৰ্ক কৰিব লাগিব ডাৰ্ক কৰিলে কেতিয়াও তোমালোকে ব্লেক ইউজ নকৰিবা ড্ৰয়িঙত সদায় ব্লেকটো এভইড কৰিবা কাৰণ কিয় জানা ব্লেক কালাৰটো বহুত ডমিনেটেড কালাৰ হয় আৰু ব্লেকত যদি অলপমান যদি কিবা ভুল হৈছে ন তাক তুমি কাৰেকশ্যন কৰিব নোৱাৰা হাতখনত যদি অলপ লাগিলে পেপাৰখনৰ ইফাল সিফালে লাগি লেতেৰা কৰি দিয়ে গোটেই ড্ৰয়িংটো গতিকে মই ইয়াতে কি কৰিছোঁ ডাৰ্ক ব্ৰাউন লৈছোঁ ব্ৰাউনৰ ওপৰত গ্ৰীণ দিছোঁ আৰু অলপমান এই ভায়লেট বা পাৰ্পল যিটো আছে সেয়া অলপ মিক্স কৰি দিছোঁ দিয়াৰ লগে লগে কি গৈছে এইখিনি ডাৰ্ক হৈ গৈছে ডাৰ্কৰ মাজে মাজে চেপ গ্ৰীনেৰে পাতকেইটা আঁকি দিছোঁ এইবাৰ মোহাৰি দিম মানে ব্লেণ্ডিং কৰি দিম ঠিক আছে ড্ৰয়িংকেইটা হ'ল এইবাৰ ব্লেণ্ডিং কৰিছোঁ ধুনীয়াকৈ ব্লেণ্ডিং কৰি দিলোঁ চোৱা কালাৰকেইটা মিলি আছে কি কালাৰ দিছিলোঁ মই ব্ৰাউন দিছিলোঁ পাৰ্পল দিছিলোঁ আৰু পাতকেইটা আঁকিছিলোঁ চেপ গ্ৰীনেৰে ঠিক আছে ধুনীয়াকৈ এতিয়া পাতৰ কাণে কাষবোৰতো অলপ এই কালাৰ মিহলাই অলপ দিছোঁ যাতে অলপমান ডাৰ্ক হেৰি এটা উঠে তাৰপিছত এয়া হালধীয়া ল'লোঁ কেডমিয়াম য়েল্লোৰে পাতটো অলপমান মানে পকা পাতৰ দৰে কৰি দিওঁ এইখিনি ঠিক আছে তাৰপিছত চেপ গ্ৰীণ আকৌ অলপ লগাই দিছোঁ চেপ গ্ৰীণ এইবাৰ এইটো লেমন য়েল্লো এইটো লেমন য়েল্লোৰে হাইলাইট কৰি পাতকেইটাৰ মাজৰ খিৰাকেইডাল আঁকি দিছোঁ ধুনীয়াকৈ এইবাৰ কাষখিনি পেঞ্চিলেৰে আৰু অলপ জুঙাই দিছোঁ মানে আৰু অলপ চাৰ্প কৰি দিছোঁ তেতিয়া কি হয় ভাল দেখা হ'ব পাতকেইটা অলপ ডিচিপ্লিন লগা হ'ব হয়নে হৈছেনে ডিচিপ্লিন লগা চ' এইখিনি হ'ল মেইন বস্তু হা আৰু এইবাৰ এই পেঞ্চিলেৰে অলপ য'ত মানে লাইট হৈ আছে তাত কাষবোৰ অলপমান এজবোৰ অলপ লগাই দিছোঁ আৰু অলপ এই মানে চাৰ্প কৰি দিছোঁ তেনেকুৱা তেতিয়া আৰু অলপ ভাল লগা হয় তেনেকুৱা এই চুপহিবোৰ উঠাই দিছোঁ অলপমান দীঘলকৈ হৈ গ'ল এতিয়া মই কি কৰিলোঁ এইটো হ'ল এইবাৰ কলহটো বনাম এতিয়া কলহটো লাগিলে মোৰ হাতখন তলত লাগি নাহে কলহটোৰ কাৰণে কি কৰিছোঁ ডাৰ্ক ব্ৰাউন লৈছোঁ ডাৰ্ক ব্ৰাউন আৰু কলহটো বনাওঁতে এটা ফালে অলপমান বেছি ডাৰ্ক কৰি দিবা এটা ছাইড লাইট কৰি থ'বা তাৰমানে পোহৰটো এইটো ফালৰ পৰা আহিছে আৰু এইফালে অলপমান কি পৰিছে ছাঁ পৰিছে শ্বেড আৰু তাৰপিছত ব্ৰাউনখিনি দি এবাৰ হোৱাইট দিছোঁ হোৱাইট দি তাতে অকণমান মানে লাইট ব্লু অলপমান দি তাৰ ওপৰত আকৌ গ্ৰীণ ঘঁহি এইবাৰ আঙুলিৰে ধুনীয়াকৈ ব্লেণ্ডিং কৰি দিছোঁ ঠিক আছে মানে
অলপ এই যেটো লাইট গ্ৰীণ ব্লু সেই কালাৰটোৰ কলৰটো হয় আৰু এইফালে চাহ পৰিছে কাৰণে ডাৰ্ক হৈছে এইবাৰ আকৌ বগা কালাৰেৰে অলপমান মোহাৰি দিছোঁ ওপৰৰ লাইনডাল বগাৰে দি দিছোঁ ঠিক আছে আৰু এইবাৰ এইটো উঠাই দিলোঁ হৈ গ'ল এইবাৰ এই টেপখিনি উঠাই দিছোঁ ধুনীয়াকৈ আৰু এনেকৈ থাকোঁতে ধুনীয়াকৈ ড্ৰয়িংটো হৈ গ'ল এতিয়া এইটো চাই তোমালোকে ধুনীয়াকৈ ড্ৰয়িং কৰা আশা কৰোঁ তোমালোকে ড্ৰয়িংটো ভাল পালা আৰু যদি ভাল পোৱা মোক জনাবা মই আকৌ এনেকৈ কেতিয়াবা লাগিলে মই বনাই দি থাকিম থেংক ইউ